দৰ্শকসকল নমস্কাৰ। আমি আগৰটো ভিডিঅ'ত আমাৰ যি গণিতৰ পাঠ্যক্ৰম আছে দশম শ্ৰেণীৰ, তাৰে ত্ৰিকোণমিতি পাঠটোৰ 8.1 অনুশীলনীৰ কেইটামান সমস্যা আমি সমাধান কৰিছিলোঁ নমুনা হিচাপে। আজি আমি অনুশীলনী 8.2ৰ কেইটামান সমস্যা নমুনা হিচাপে আমি লৈছোঁ, আৰু এই সমস্যাকেইটাৰ সমাধান কেনেকৈ উলিয়াব পাৰি তাৰ ওপৰত আলোচনা কৰিম। আমি এটা সমস্যা লৈছোঁ, মান নিৰ্ণয় কৰা। দুটা সমস্যা আছে, প্ৰথমটো হ'ল চাইন 60° ইনটু কছ 30° প্লাছ চাইন 30° ইনটু কছ 60°, আৰু দ্বিতীয় সমস্যাটো হৈছে 5 cos² 60° প্লাছ 4 sec² 30° মাইনাছ 10² 45° হোল ডিভাইডেড বাই sin² 30° প্লাছ cos² 30°। আমি প্ৰথম সমস্যাটো সমাধান কৰিম। চলুচন 1 নম্বৰ কি দিয়া আছিলে, চাইন 60° ইনটু কছ 30° প্লাছ চাইন 30° ইনটু কছ 60°। ইয়াৰ বাবে আমাক বিশেষ কোণৰ যি ত্ৰিকোণমিতিক অনুপাত আছে তাৰ মানবোৰ আমি জানিব লাগিব। আমি জানো ইয়াত আমি মান বহুৱাম চাইন 60°, চাইন 60ৰ মান কিমান, √3/2। কছ 30° চাইন 60ৰ মান যিমান, কছ 30ৰ মানো সিমান, গতিকে কছ 30ৰ মানো হ'ব √3/2 প্লাছ চাইন 30°, চাইন 30 হৈছে হাফ ইনটু কছ 60°, কছ 60°ৰ মানো হৈছে হাফ, 2 × 2 = 4, √3 × √3 হৈ যাব 3 প্লাছ ওপৰত 1 × 1 = 1, 2 × 2 = 4, আমাৰ হৰ দুটা একেই আছে গতিকে 4 হ'ব লখাগো, ওপৰৰ লব দুটা আমি যোগ কৰি দিলেই হ'ব 3 + 1, চ' 4/4 = 1। এইটোৱেই হৈছে আমাৰ প্ৰথম খণ্ডটোৰ সমাধান। এতিয়া আমি দ্বিতীয় খণ্ডটোলৈ আগবাঢ়িম। দ্বিতীয় প্ৰব্লেমটো কি আছিলে, চলুচন 2 হ'ব এইটো, 5 cos² 60° প্লাস 4 sec² 30° মাইনাস 10² 45° ডিভাইডেড বাই sin² 30° প্লাস cos² 30° এতিয়া আমি মানবোৰ বহুৱাব লাগিব। 5 cos² 60° তাৰমানে কছ 60°ৰ হলো স্কোৱাৰ, কছ 60ৰ মান কিমান, কছ 60ৰ মান হৈছে হাফ তাৰে স্কোৱাৰ প্লাছ 4 sec² 30° সেই হৈছে কছৰ অলতাটো, কছ 30ৰ মান কিমান আছিলে √3/2, গতিকে sec 30ৰ মান হ'ব 2/√3, স্কোৱাৰ আছিলে স্কোৱাৰ মাইনাছ 10² 45° 10 45ৰ মান হৈছে 1 তাৰে স্কোৱাৰ। এতিয়া তলত আহিল sin² 30° sin² 30ৰ মান হৈছে হাফ তাৰ স্কোৱাৰ প্লাছ cos 30ৰ মান হৈছে √3/2 তাৰ স্কোৱাৰ। এতিয়া এইখিনি আমি সৰল কৰিলে আমি সমাধানটো পাই যাম। ইয়াত হ'ল 5 ½² মানে হৈছে 1/4 প্লাছ 4 × 2² হৈছে 4, √3² হ'ল 3 মাইনাচ 1, তলত হ'ব 1/2² = 1/4 প্লাছ √3/2 হ'ব স্কোৱাৰ, √3² হ'ল 3, 2² হ'ল 4 সমান সমান। মই ওপৰত লখা গ'লো, 4 আছে আৰু 3 আছে, 4 × 3 = 12, এতিয়া 4 × 12 ভাগ কৰিম 3 পাম, 3 × 5 = 15 প্লাছ এই 3 মই 12 ভাগ কৰিম, কৰিলে কিমান পাম 4 পাম,
গতিকে ফৰেদি ওপৰৰ দুটা পূৰণ কৰিম চাৰি ইণ্টু চাৰি ষোল্ল চাৰি ষোল্ল কিমান হ'ব চৌষষ্ঠি মাইনাছ ওৱান আছে গতিকে টুৱেলভ দিয়া হ'ব টুৱেলভ তলত কি পাম তলত হ'ব ফ'ৰ এই দুটা লব দুটা যোগ কৰিলেই হৈ যাব সমাধান এতিয়া মই ওপৰত কিমান পাম ইয়াত পালোঁ টুৱেলভ চ' ফিফটিন আৰু ফিফটিন মাইনাছ টুৱেলভ হ'লে হ'ব থ্ৰী থ্ৰী আৰু ছিক্সটি ফ'ৰ যোগ কৰিলে হ'ব মোৰ ছিক্সটি ছেভেন বাই টুৱেলভ আৰু ইয়াত থাকিল ফ'ৰ বাই ফ'ৰ এইটো ওৱান হৈ যাব সমান সমান মই লিখিব পাৰিম এইটোতো ওৱানেই হৈ যাব গতিকে মোৰ এনচাৰটো হ'ব ছিক্সটি ছেভেন বাই টুৱেলভ গতিকে এই সমস্যা দুটাৰ সমাধান আমি লাভ কৰিলোঁ ইয়াৰ বাবে জৰুৰী কথাটো হ'ল যে আমি বিশেষ কোণৰ বাবে বিভিন্ন ত্ৰিকোণমিতিক অনুপাতৰ মানবোৰ কেনেকুৱা হয় সেয়া মনত ৰাখিব লাগিব আমি আকৌ সেই একেটা অনুশীলনী এইট পইণ্ট টুৰে আন এটা সমস্যা লৈছোঁ এই সমস্যাটো হ'ল যদি টেন এ প্লাছ বি ইজ ইকুৱেল টু ৰুট থ্ৰী আৰু টেন এ মাইনাছ বি ইকুৱেল টু ওৱান বাই ৰুট থ্ৰী তাত চৰ্ট দিয়া আছে যে জিৰ' ডিগ্ৰী লেছ দেন ইকুৱেল টু এ প্লাছ বি এণ্ড এ প্লাছ বি লেছ দেন ইকুৱেল টু নাইণ্টি ডিগ্ৰী গতিকে কথাটো হ'ল এ প্লাছ বিৰ মান শূন্যতকৈ ডাঙৰ কিন্তু এ প্লাছ বিৰ মানটো নব্বৈ ডিগ্ৰীতকৈ সৰু বা নব্বৈ ডিগ্ৰীৰ সমান হ'ব আৰু এটা কণ্ডিশ্যন হ'ল এ গ্ৰেটাৰ দেন বি এ কণৰ মানটো বি কণতকৈ ডাঙৰ তেন্তে আমি কি উলিয়াব লাগে এ আৰু বিৰ মান উলিয়াব লাগে আমি ইয়াৰ সমাধানৰ পিনে আগবাঢ়িম কি দিয়া আছে আমি লিখি ল'ম দিয়া আছে টেন এ প্লাছ বি ইজ ইকুৱেল টু ৰুট থ্ৰী মই ইয়াৰ পৰা কি পাম টেন এ প্লাছ বি ইকুৱেল টু ৰুট থ্ৰী টেন কিমানৰ মান ৰুট থ্ৰী আমি জানো টেন ছিক্সটি ডিগ্ৰীৰ মান হৈছে ৰুট থ্ৰী গতিকে ৰুট থ্ৰীৰ ঠাইত আমি টেন ছিক্সটি ডিগ্ৰী লিখিলোঁ তো দুইফালে মই টেন টেন আছে গতিকে মই ইয়াৰ পৰা কি লিখিব পাৰিম এ প্লাছ বি ইজ ইকুৱেল টু ছিক্সটি ডিগ্ৰী এইটো হ'ল এক নম্বৰ সমীকৰণ তেনেদৰে দ্বিতীয় চৰ্তটোৰ পৰা মই আহিম আৰু টেন এ মাইনাছ বি ইজ ইকুৱেল টু কিমান দিয়া আছে ওৱান বাই ৰুট থ্ৰী চ' টেন এ মাইনাছ বি ওৱান বাই ৰুট থ্ৰীৰ মান আমি সকলোৱে জানো টেনৰ ক্ষেত্ৰত কি হয় ওৱান বাই ৰুট থ্ৰী হ'ল টেন থাৰ্টি ডিগ্ৰীৰ মান থাৰ্টি ডিগ্ৰী গতিকে ইয়াৰ পৰা মই কি পাম টেন এ মাইনাছ বি ইকুৱেল টু টেন থাৰ্টি ডিগ্ৰী গতিকে মই লিখিব পাৰিম এ মাইনাছ বি ইকুৱেল টু থাৰ্টি ডিগ্ৰী এইটোক মই দুই নম্বৰ সমীকৰণ বুলি ক'লোঁ এতিয়া এক নম্বৰ সমীকৰণ আছে এ প্লাছ বি ইকুৱেল টু ছিক্সটি ডিগ্ৰী আৰু দুই নম্বৰ সমীকৰণ আছে এ মাইনাছ বি ইকুৱেল টু থাৰ্টি ডিগ্ৰী মই যদি এই সমীকৰণ দুটা সমাধান কৰোঁ মই এ আৰু বিৰ মান পাই যাম গতিকে আমি ইয়াত লিখিম এতেকে সমীকৰণ ওৱান প্লাছ টু কৰি পাওঁ কি পাম এ প্লাছ বি সমীকৰণ একৰ বাওঁফালৰ লগত সমীকৰণ দুইৰ বাওঁফালটো যোগ হ'ব সমীকৰণ একৰ সোঁফালৰ লগত সমীকৰণ দুইৰ আমাৰ সোঁফালটো যোগ হ'ব চ' এ প্লাছ বি প্লাছ এ মাইনাছ বি ইজ ইকুৱেল টু ছিক্সটি ডিগ্ৰী প্লাছ থাৰ্টি ডিগ্ৰী মাইনাছ বি প্লাছ বি কটা গ'ল এ প্লাছ এ টু এ ইজ ইকুৱেল টু ছিক্সটি থাৰ্টি নাইণ্টি ডিগ্ৰী অৰ এ ইজ ইকুৱেল টু কিমান হ'ব নাইণ্টি ডিগ্ৰী বাই টু ইজ ইকুৱেল টু ফৰ্টি ফাইভ ডিগ্ৰী গতিকে মই এ কণৰ মানটো পাই গ'লোঁ এতিয়া এই এৰ মান ফৰ্টি ফাইভ ডিগ্ৰী যদি মই যিকোনো এটা সমীকৰণত বহুৱাই দিওঁ মই বিৰ মানটো পাম গতিকে মই লিখিম এৰ মান এক নঙত বহুৱাই পাওঁ কি পাম এক নম্বৰ আছে এ প্লাছ বি ইকুৱেল টু ছিক্সটি ডিগ্ৰী বহুৱাই পাওঁ মানে মই এৰ মানটো বহুৱাইয়ে দিব লাগিব মই আৰু ইয়াত এ বুলি লিখিব নোৱাৰোঁ
plus B is equal to 60 degree to air man. Or B is equal to ki man hobo 60 degree 45 to ifale loi golu is equal to 60 degree minus 45 degree 15 degree. Kote ke moi A aru B man pai loi golu teke. Nirneyo A homan homan 45 degree comma B homan homan 15 degree. Etu e hol mor ei samasya tu samadhan. Kotike অতি অনায়াসেৰে যদি মানবোৰ জানো আমি সমাধান উলিওৱাত বিশেষ অসুবিধাৰ সন্মুখীন হ'ব নালাগে। আমি আন এটা সমস্যা লৈ আহিছোঁ। এই সমস্যাটো দিয়া আছে এনেকুৱা, যদি sin x plus y equal to 1, cos x minus y equal to root 3 by 2, আৰু x greater than y, x ৰ মান yতকৈ ডাঙৰ। চৰ্ত দিয়া আছে 0 degree less than equal to x plus y and x plus y less than equal to 90 degree, then the x or y nirnay kara. Agor samasya samadhanor dore ei samasya tu ami samadhan koribo parim. Ami ag parim. Ki diya ase ami likhilam, diya ase sin x plus y equal to 1. Iyar pora moi ki likhibo parim, sin x plus y 1. Sin kimanor man 1 hoy ami jano sin 90 degree equal to 1. Kotike moi iar pora likhibo parim x plus y equal to kiman hobo sin sin uthi joa boli dhori lole 90 degree. Etu moi ek number homikaron boli kolu. Ditiyo sorto loi ahim aru ki diya ase ebar diya ase cos x minus y is equal to the answer root 3 by 2. So cos x minus y root 3 by 2 cos kimanor man ami jano root 3 by 2 hol cos 30 degree man. Kotike agor dore moi iar pora pam x minus y equal to 30 degree. Etuk moi dilu 2 number samikaran. Etia ei samikaran duta jodi moi সমাধান করো তেতিয়া হলে মই x আর y এর মান পাম। এটাকে মই লিখিম ইয়াত করিছো এটাকে সমীকরণ 1 plus 2 gives মই এনেকে লিখিব পারো x যোগ 2 করি পাও নিলে কি সমীকরণ 1 plus 2 gives এটাত কি আছিলে x plus y এক নম্বর সমীকরণৰ বাওঁফাল প্লাস এইটোত হ'ল দুই নম্বৰ সমীকৰণৰ বাওঁফালে হ'ল এক্স মাইনাছ ৱাই ইকুৱেল টু কিমান 90 ডিগ্ৰী প্লাছ 30 ডিগ্ৰী মাইনাছ ৱাই প্লাছ ৱাই কেনচেল হৈ গ'ল এক্স প্লাছ এক্স টু এক্স ইকুৱেল টু 90 আৰু 30 মিলি হ'ব 120 ডিগ্ৰী অৰ এক্সৰ মান মই কিমান পাম 120 ডিগ্ৰী বাই টু ইকুৱেল টু 60 ডিগ্ৰী। এই এক্সৰ মানটো যদি মই এক নং সমীকৰণত বহুৱাই দিওঁ বা দুই নং সমীকৰণত বহুৱাই দিওঁ এক বা দুই যিকোনো এটা সমীকৰণত বহুৱাই দিলে মই ৱাইৰ মান পাই যাম। গতিকে মই লিখিম এক্সৰ মান এক নংত বহুৱাই পাওঁ কি পাম এক্স প্লাছ ৱাই 90 আছিলে গতিকে মই এক্সৰ মান বহুৱাই দিলোঁ 60 ডিগ্ৰী plus y equal to 90 degree or y equal to 90 a 60 to ifale nile hoye jabo minus 60 equal to 30 degree kotike x or man palu 60 degree aru y er man palu 30 degree kotike mor x greater than y hoy jitu sorto dia asile x greater than y x to y ke dangor hoyse x 60 degree y 30 degree aru x plus y greater than 0 হৈছে আৰু x plus y less than equal to 90 degree 90 সমান হ'ব পাৰে হয় দুটা যোগ হৈ আমাৰ 90 degree হৈছে গতিকে আমি লিখিম এতেকে নিৰ্ণেয় x equal to 60 degree comma y equal to 30 degree এইটোৱেই হ'ব আমাৰ এই সমস্যাটোৰ সমাধান। গতিকে
মুখ্য কথাটো হল বিভিন্ন ত্রিকোণমিতিক অনুপাতবোৰৰ মান বিভিন্ন বিশেষ কোণ সাপেক্ষে কিমান হয় সেইকেইটা যদি আমি জানো তাক প্রয়োগ করলে আমি এনে ধরনের সমস্যাবিলাক অতি সহজতে সমাধান করিব